Hey guys, welcome back to my YouTube channel. ঘৰতে আছো আজি ভিডিওটো ঘৰৰ পৰা ষ্টাৰ্ট কৰিছো নাজানো কি বনাম মুঠতে ষ্টাৰ্ট কৰি দিছো 11টা বাজি গ'ল এতিয়ালৈকে মই ভাত বনাই আছে একদম পেটে মাত দি দিছে একদম ভোকতে ওলাইছে আজি পুৰা খাওঁ কৰি পিনে একদম কাপোৰ উলিয়াই লৈছো ধুবৰ কাৰণে নদীলৈকে লৈ যাব লাগিব একদম কাপোৰ ধুবৰ কাৰণে তো কিবাকে বনোৱা হৈ গ'ল জানিবা ৰাতি বনোৱা পাচলি আছে সেয়া দিয়ে কিবা ভাতটো খাই দিব লাগিব আজি এই কাৰণে মই ভাজি যোগাৰ কৰিছো ভেন্দি কাটি থৈছো দোকানৰ পৰা আলু পিয়াজ লৈ আনিছো আলু পিয়াজ নাই মানে এইখিনি কাটি কেনে থৈ কিনে মই নদীত কাপোৰখিনি ধুই আহি কেনে তাৰ পাছত মই ভাজিটো বনাব লাগিব পানী বেছি দি দিলো গাইস গোটে ভাতটো পেলপেলিয়া হৈ গ'ল A few moments later. তো গাইস গাধু আহিলো কাপোৰ ধুলো কাপোৰ ধুই মই ডাইৰেক্ট আহি গলো এতিয়া ঘৰতে আছো কতো যাব পৰা নাই ভিডিও বনাবৰ কাৰণে মা নাই ঘৰত অকলে সকলো কাম কৰিব লগা আছে তো কতো যাব পৰা নাই আবেলি মানে অলপ ওলাই যাব লাগিব ভাতটো বনাই থলো এতিয়া আকৌ পাচলি বনাব লাগিব বনোৱা ঘৰ খাৰা বাচন ধোৱা কাপোৰ ধোৱা এই গৰুলে পানী দিয়া গৰু আনা নিয়া গৰু গোবৰ চুবৰ বলে সকলোবোৰ কাম কৰি একদম মানে মোৰ তামাম ভাগৰ লাগিছে আৰু এইবোৰ কাম যে মায়ে ডেইলি কৰে তাৰ বাবে মা কিমান কষ্ট হৈছে মা বুলি নহয় প্ৰত্যেক ঘৰৰ মাইকী মানুহেতো কাম কৰে তো মাইকী মানুহে পাৰে দেই চেলুট জনাইছে সৰি ৰাইজ ফুৰিব যাম বুলি ভাবিছিলোঁ কিন্তু ফুৰিব যোৱা নহ'ল সন্ধিয়া হৈ গ'ল তো সেইবাবে যোৱা নহ'ল তো মই মাংস অলপ আনিছোঁ লৈ আনিছোঁ এইখিনি মাংস এতিয়া বনাম এনে কিমান টকাৰ মাংস হ'ব পাৰে আপোনালোকে কমেণ্ট কৰি জনাব ৰাইজ ৰান্ধনি ময়ে অন্যদিনা ৰান্ধনিও ময়ে হ'ম আৰু চাব পাৰে কেৰাহী বহাই দিছোঁ কেৰাহী গৰম হৈ আছে তো এয়া মাংস এয়া আলু পিঁয়াজ কাটি পূৰা ৰেডি কৰি দিছোঁ এইখিনি চব মছলা চছলা চব চুৱাই কৰিছোঁ হালধি নিমখ তেল দি দিলোঁ আলু দি দিলোঁ আলুটো প্ৰথমে ভাজি লৈছোঁ তেতিয়া মানে বনালে আলুটো ভাঙি নাযায় আৰু बैगन रोम भाइयों दिमाग खराब हो जाएगा मैं माँ रहा नहीं जाता तड़प ही ऐसी है ना তো গাইস আজি মোৰ লগত আছে এইটো জনি ভাই এইটো বেলেগ জনি নহয় এইটো আমাৰ জনি समझ रहे हो ना টেষ্ট কৰে খিনি কেনেকুৱা আছে তো গাইস আমাৰ ফাইনেলি মাংস বনোৱা হৈ গ'ল ইয়াক দিলো খাবলৈ আৰু ময়ো খাবলৈ বহিছোঁ তো গাইস আমাৰ খানা পিনা হৈ গ'ল তো এতিয়া আজি ভিডিঅ'টো ইমানতে এণ্ড কৰিছোঁ লগ পাম নেক্সট ভিডিঅ'ৰ সৈতে তো গুড নাইট সকলোকে